নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছো, মই পাৰ্থ বৰা। প্ৰিয় দৰ্শক, কলকাতা কাণ্ডই সমগ্ৰ দেশত কলকাতা কাণ্ডৰ কাৰণে প্ৰতিবাদ সাব্যস্ত হৈছে। বহুকেইটা প্ৰশ্নৰ অৱতাৰণা হৈছে, আমি চেষ্টা কৰিছোঁ বহুকেইটা বিশ্লেষণ আগবঢ়াবলৈ। তাৰ সমান্তৰালকৈ বিভিন্ন ন ন তথ্য আহিছে। অতি সম্প্ৰতি সংবাদ মাধ্যমত প্ৰকাশ পোৱা মতে যি পোষ্টমৰ্টেম ৰিপৰ্ট আহিছে, সেই পোষ্টমৰ্টেম ৰিপৰ্টত গম পোৱা গৈছে ভুক্তভোগীগৰাকীৰ এক্সটাৰ্নেল ইঞ্জুৰী আছিলে 16টা আৰু ইণ্টাৰনেল ইঞ্জুৰী আছিল 9টা। আৰু সেই যিমান ইঞ্জুৰী ভুক্তভোগীৰ শৰীৰত দেখা পোৱা গৈছে সকলো এণ্টিমৰ্টেম, অৰ্থাৎ মৃত্যু হোৱাৰ পূৰ্বে সেইসমূহ আঘাতৰ সন্মুখীন, আক্ৰমণৰ ফলত সেইসমূহ আঘাত তেওঁৰ শৰীৰত দেখা পোৱা, তেওঁৰ শৰীৰত পৰিলক্ষিত হৈছিল। আৰু তাৰ সমান্তৰালে উচ্চতম ন্যায়ালয়ে সমগ্ৰ বিষয়টোৰ চুঅ মতো গোচৰ ইতিমধ্যে ৰুজু কৰিছে আৰু প্ৰথমটো শুনানি মঙ্গলবাৰে কাইলৈ অনুষ্ঠিত হ'ব। উচ্চতম ন্যায়ালয়ে কালিৰ যি প্ৰথমটো শুনানি, সেই শুনানিত কি অবজাৰ্ভেশ্যন দিয়ে সেয়াও গুৰুত্বপূৰ্ণ হ'ব। আৰু সমান্তৰালকৈ শুনানি শেষ হোৱাৰ পিছত কি ৰায় প্ৰদান কৰে সেয়াও গুৰুত্বপূৰ্ণ হ'ব। আৰু যিহেতু পশ্চিমবংগ চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰক পাৰ্টি উচ্চতম ন্যায়ালয়ে অৱধাৰিতভাৱে পাৰ্টি বনাব, পশ্চিমবংগ চৰকাৰে আৰু কেন্দ্ৰীয় চৰকাৰে নিজৰ শপতনামাত সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত কি স্পষ্টীকৰণ দিয়ে, কি উল্লেখ কৰে নিজৰ শপতনামাত, সেয়াও লক্ষণীয় হ'ব। কিন্তু বহুকেইটা প্ৰাসংগিক প্ৰশ্ন। প্ৰথম প্ৰশ্নটো আমি প্ৰথমতে এই যি বিশ্লেষণ, এই বিশ্লেষণটোক দুটা বা তিনিটা ভাগত ভাগ কৰিব বিচাৰিম। প্ৰথমটো ভাগত সেই বিভীষিকাৰ বৰ্ণনা কৰিবলৈ আমি চেষ্টা কৰিম, কাৰণ সেই বিভীষিকা আপুনি মই সকলোৱে উপলব্ধি কৰাটো খুবেই প্ৰয়োজন। কি ধৰণে বিভীষিকাৰ মাজেদি সেই নিৰ্দিষ্ট সময় পাৰ কৰিছিল সেই দুৰ্ভগীয়া ভুক্তভোগীগৰাকীয়ে বা যুৱতীগৰাকীয়ে, পোষ্টমৰ্টেম ৰিপৰ্টত কি কি আহিছে সেই সন্দৰ্ভত বিশ্লেষণ আগবঢ়াম। তাৰপিছত যি সেই দুষ্কৃতিকাৰীয়ে, নৰপিশাচে এই ঘটনা সংঘটিত কৰিছিল, কেনেকৈ ঘটনা সংঘটিত কৰিছিল, তাৰপিছত এনেধৰণৰ মানসিকতাৰ কেনেদৰে সৃষ্টি হয়, এনে চৰম নৃশংসতাৰ বৰ্বৰতা সেই ব্যক্তিজনৰ মনত বা অপকৰ্ম কৰাজনৰ মনত কেনেকৈ আহিল, কেনেকৈ তেওঁ আহৰণ কৰিলে তেনেধৰণৰ বৰ্বৰতা আৰু নৃশংসতা, কি পৰিৱেশত ডাঙৰ হয় এনেধৰণৰ ব্যক্তি যাৰ ফলশ্ৰুতিত তেওঁলোকে এনেধৰণৰ অপৰাধ কৰিবলৈ অকণো কুণ্ঠাবোধ নকৰে বা চিন্তা নকৰে, কোন দায়ী এই বৰ্বৰতাৰ কাৰণে, কোন ৰেছপনচিবল, কোন দায়ী, সেই এক প্ৰশ্ন। আৰু শেষৰটো প্ৰশ্ন, সৰ্বত্ৰ ফাঁচীৰ দাবী উত্থাপন হৈছে, যি দোষী সাব্যস্ত হ'ব মূল অভিযুক্তগৰাকীক ইতিমধ্যে কলকাতা আৰক্ষীয়ে কৰায়ত্ব কৰি CBIক হস্তান্তৰ কৰিছে। তেওঁৰ নামটো হৈছে সঞ্জয় ৰয় সন্দৰ্ভত আমি কালি বিশ্লেষণ আগবঢ়াইছিলোঁ। গতিকে মূল অভিযুক্তগৰাকী দোষী সাব্যস্ত হ'লে ফাঁচীৰ দাবী উত্থাপন হৈছে, কিন্তু মূল প্ৰশ্নটো ফাঁচীয়ে ডিটাৰ কৰিবনে বা ফাঁচীয়ে দৃষ্টান্তমূলক এক বাৰ্তা প্ৰেৰণ কৰিবনে, আৰু এই ফাঁচীৰ পিছত আমি এনচিয়'ৰ কৰিব পাৰিমনে, নিশ্চিত কৰিব পাৰিমনে সমাজত এনেধৰণৰ ঘটনা আৰু নঘটে বুলি, এইকেইটা প্ৰশ্ন প্ৰাসংগিক, এইকেইটা প্ৰশ্নৰে উত্তৰ বিচাৰিবলৈ আমি চেষ্টা কৰিম। ইতিমধ্যে আৰম্ভণিতে কৈছিলোঁ যে PM ৰিপৰ্ট আহিছে অতি সম্প্ৰতি সংবাদ মাধ্যমত প্ৰকাশ পোৱা মতে, সেই PM ৰিপৰ্টৰ পৰা গম পোৱা গৈছে ভুক্তভোগীগৰাকীৰ শৰীৰত 16 স্থানত আঘাত আছিল বাহিৰৰ পৰা, এক্সটাৰ্নেল ইঞ্জুৰী, আৰু 9 স্থানত ইণ্টাৰনেল ইঞ্জুৰী আছিল, শৰীৰৰ 9 স্থানত ইণ্টাৰনেল ইঞ্জুৰী আছিল। প্ৰথমতেই এটা আৰ্টিকল আজি অসমৰ এখন আগশাৰীৰ বাতৰি কাকতত এটা প্ৰবন্ধ প্ৰকাশ পাইছে, ডক্টৰ তন্ময়ী ৰাণী নেওগৰ, জাৰ্মানীৰ নিবাসী তন্ময়ী ৰাণী নেওগ আৰু এগৰাকী গৱেষিকা তন্ময়ী ৰাণী নেওগে বিভীষিকাৰ বৰ্ণনা আগবঢ়াইছে। আপোনালোকেও এই প্ৰবন্ধটো অসমৰ এখন আগশাৰীৰ বাতৰি কাকতত প্ৰকাশ পাইছে, অসমীয়াৰ প্ৰতিদিনত প্ৰতিদিনৰ এডিটৰিয়েল পেজত সেই প্ৰবন্ধটো পঢ়িব পাৰে। প্ৰবন্ধটোৰ প্ৰথম পেৰেগ্ৰাফতে তেওঁ সেই বিভীষিকাৰ বৰ্ণনা কৰিছে, তেওঁ লিখিছে, মৰণোত্তৰ যি প্ৰতিবেদন আহিছে প্ৰতিবেদনৰ ভিত্তিত সেই বিভীষিকাৰ বৰ্ণনা কৰিছে। তেওঁ লিখিছে, প্ৰশিক্ষাৰ্থী চিকিৎসকগৰাকীক শ্বাসৰুদ্ধ কৰি তেওঁ আক্ৰমণ কৰা হৈছিল, যি আক্ৰমণৰ ফলত তেওঁৰ মৃত্যু হ'ল। 4 পৃষ্ঠাৰ সেই প্ৰথমখন পোষ্টমৰ্টেম ৰিপৰ্ট, তাইৰ ব্যক্তিগত অংশত হোৱা যি আঘাত, সেই আঘাতৰ পৰা বিকৃত যৌনতা দৰ্শায়, যি গৰাকী আক্ৰমণকাৰী সেই আক্ৰমণকাৰীৰ বিকৃত যি যৌনতা বা বিকৃত মানসিকতা, সেই মানসিকতা পৰিলক্ষিত হৈছে। জনাংগত নিৰ্যাতন, যৌন অংগত নিৰ্যাতন কৰা হৈছিল। তদুপৰি পোষ্টমৰ্টেম ৰিপৰ্টত কোৱা হৈছে ভুক্তভোগীগৰাকীৰ ডিঙিত কামোৰৰ চিন পোৱা গৈছে। প্ৰতিবেদন অনুসৰি তাইৰ চশমাৰ পৰা যি আইনা, সেই আইনাৰ টুকুৰা ভাঙি চকুত সোমাইছিল আৰু চকুৰ পৰা অবিৰত গতিত তেজ ওলাই আছিল। মৃতকৰ ভুক্তভোগীগৰাকীৰ মূৰটো বেৰত খুন্দা মৰা হৈছিল, যাৰ ফলত মূৰত আঘাত পাইছিল বুলি পোষ্টমৰ্টেম ৰিপৰ্টত প্ৰকাশ পাইছে। মুখৰ পৰা তেজ ওলাই আছিলে, প্ৰাইভেট পাৰ্টছত ব্লিডিং হৈছিলে,
পেট পেট বাওঁ ভৰি ডিঙি সোঁহাত আৰু অনামিকা আঙুলি উঠত আঘাত পৰিলক্ষিত হৈছিল আঘাত পোৱা গৈছে মহিলাগৰাকী মুখত থকা আঁচুৰৰ দাগৰ পৰা অনুমান কৰিব পৰা যায় ভুক্তভোগীগৰাকীয়ে নিজকে ৰক্ষা কৰিবলৈ অপ্ৰাণ চেষ্টা কৰিছিল চিঞৰ বাখৰ ৰোধ কৰিবলৈ মুখ আৰু ডিঙিত অনবৰতে হেঁচা মাৰি ধৰা হৈছিল শ্বাসৰুদ্ধ হ'বলৈ ডিঙিটো চেপি আক্ৰমণ কৰা হৈছিল যি আক্ৰমণৰ ফলত তেওঁ ভুক্তভোগীগৰাকীয়ে মৃত্যুক সাৱটি ল'বলগীয়া হৈছিল ডিঙি চেপি ধৰাৰ বাবে থাইৰয়ড কাৰ্টিলেজ ভাঙি গৈছিল ভুক্তভোগীগৰাকীৰ ভৰি দুখন 90 ডিগ্ৰী দূৰত্বত আছিল আৰু পেলভিক গাৰ্ডল ভাঙি নোযোৱাকৈ এনেকুৱা হ'ব নোৱাৰে 90 ডিগ্ৰী দূৰত্বত ভৰি দুখন আছিল আৰু পেলভিক গাৰ্ডলডাল ভাঙি গৈছিলে গতিকে উপলব্ধি কৰক কিমান নৃশংসতাৰে আক্ৰমণ কৰা হৈছিল যুৱতীগৰাকীক যাৰ ফলশ্ৰুতিত যুৱতীগৰাকীয়ে মৃত্যুক সাৱটি ল'বলগীয়া হৈছিলে গতিকে এক বিভীষিকাৰ বৰ্ণনা প্ৰথমতে কৰিলোঁ তাৰপিছত পিছৰ প্ৰশ্নকেইটালৈ আহোঁ পিছৰ প্ৰশ্নকেইটালৈ আহিম কিন্তু আমি আন এটা প্ৰশ্নৰ অৱতাৰণা কৰিছিলোঁ সৰ্বত্ৰ মৃত্যুদণ্ডৰ কথা কোৱা হৈছে কিন্তু যদি দোষীক মৃত্যুদণ্ড দিয়া হয় সেয়া দৃষ্টান্তমূলক হ'বনে সেই প্ৰশ্নৰ উত্তৰ দিম কিন্তু এই সময়কণত আমাৰ দেশত এনেধৰণৰ আৰু ক'ত ক'ত ঘটনা ঘটিছে সংবাদ পত্ৰত প্ৰকাশ পাইছে আৰু এটা ৰিপৰ্ট দেখুৱাব বিচাৰিম সংবাদ পত্ৰত প্ৰকাশ পোৱা আৰু এটা ৰিপৰ্ট এয়া চাওক ডেৰাডুনত এনেধৰণৰ অপকৰ্মৰ ঘটনা 5 গৰাকীক ইতিমধ্যে আৰক্ষী আটক কৰিছে এগৰাকী 16 বছৰীয়া যুৱতী যিগৰাকী যুৱতী দিল্লীৰ পৰা ডেৰাডুনলৈ গৈছিলে আৰু যেতিয়া বাছখন দিল্লীৰ পৰা ডেৰাডুন পাইছিলগৈ ডেৰাডুনত তেতিয়া নিশা 11 বাজিছিল আৰু সেই যুৱতীগৰাকীৰ লগত সেই অপকৰ্ম সংঘটিত কৰিছিল সেই বাছখনৰ চালকে বাছখনৰ হেণ্ডিমেনে আৰু তাৰপিছত সেই ISBTটোত ডেৰাডুনৰ ISBTটোত যিসকল অন্যান্য লোক আছিলে আন বাছৰ ড্ৰাইভাৰ আছিলে আন বাছৰ হেণ্ডিমেন আছিলে যি টিকেট কাউণ্টাৰৰ লোক আছিলে তেওঁলোকেও ওপৰজোপৰি অপকৰ্ম কৰিছিল সেই 16 বছৰীয়া যুৱতীগৰাকীৰ সৈতে এনেধৰণৰ ঘটনা ক'ৰ পৰা আহিছে উত্তৰাখণ্ডৰ ডেৰাডুনৰ পৰা আৰু এটা ঘটনা মন কৰক যিবোৰ ঘটনাই সংবাদ পত্ৰৰ শিৰোনাম দখল কৰিছে কলিকতাত সৰ্বত্ৰ প্ৰতিবাদৰ খবৰ ইতিমধ্যে আমি সময়ে সময়ে জনাই আহিছোঁ গতিকে আৰু এটা বাতৰি আপোনালোকক এই মুহূৰ্তত দেখুৱাব বিচাৰিম এইটো এটা বাতৰি দিল্লীৰ বাতৰি 11 বছৰীয়া এগৰাকীৰ সৈতে অপকৰ্ম অপকৰ 11 বছৰীয়া এগৰাকীৰ সৈতে সেই এগৰাকী কণমানি 11 বছৰীয়া সেই কিশোৰীগৰাকী যিটো ঘৰত আছিলে সেই ঘৰৰ লেণ্ডলৰ্ডে মালিকে আৰু সেই মালিকৰ পৰিয়ালৰ আন এজন লোকে সেই 11 বছৰীয়া সেই কিশোৰীজনীৰ সৈতে অপকৰ্ম কৰিছিলে গতিকে কলিকতাৰ সমান্তৰালে দেশৰ বিভিন্ন প্ৰান্তত এনে ঘটনা কিন্তু ঘটি আছে প্ৰাসংগিক প্ৰশ্নটো আমি সকলোৱে বিচাৰোঁ এনে ঘটনাৰ অন্ত ক'ত কলিকতাৰ সেই সঞ্জয় ৰয় নামৰ দুৰ্বৃত্তটোক নৰপিশাচটোক মৃত্যুদণ্ড দিয়াৰ পিছত আমি নিশ্চিত কৰিব পাৰোঁনে দেশত এনেধৰণৰ ঘটনা ঘটিব বুলি ইয়াৰ দুখৰ বিষয় ইয়াৰ প্ৰশ্নটো হৈছে উত্তৰটো হৈছে এই প্ৰশ্নৰ আমি নোৱাৰোঁ কাৰণ আমি এই কথাৰ বিশ্লেষণ কৰিবলৈ 2012লৈ যাব লাগিব 2012ৰ 16 ডিচেম্বৰ ঠাণ্ডা দিল্লীত হাড় কপা এক প্ৰকাৰ ঠাণ্ডা সেই দিনটোত এগৰাকী ফিজিঅ'থেৰাপীৰ ছাত্ৰী তেওঁৰ পুৰুষ সংগীজনৰ সৈতে নিশা চিনেমা চাই ওলাই অহাৰ পিছত এখন বাছত উঠিছিল গন্তব্যস্থানলৈ তেওঁৰ ঘৰলৈ যাবলৈ বাছত উঠাৰ পিছত কিছুদূৰ যোৱাৰ পিছত সেই চলন্ত বাছখনত আন যি কেইগৰাকী ড্ৰাইভাৰ হেণ্ডিমেন বা আন যি কেইগৰাকী 6জন ব্যক্তি আছিলে 6টা নৰপিশাচ আছিলে সেই নৰপিশাচে সেই পেৰামেডিকৰ ছাত্ৰীগৰাকীক সৈতে অপকৰ্ম কৰিছিল আৰু অপকৰ্ম কৰি নিৰ্যাতন চলাইছিল গোপন অংগত প্ৰাইভেট পাৰ্টছত ৰড সুমুৱাই দিছিলে পেটৰ যি নাড়ী ভুৰু সেই নাড়ী ভেৰু উলিয়াই দিছিলে আৰু নাঙঠ অৱস্থাত যুৱতীগৰাকীক এক দক্ষিণ দিল্লীৰ এক স্থানত পেলাই থৈ গৈছিলে তাৰপিছত যুৱতীগৰাকী উদ্ধাৰ হোৱাৰ পিছত হস্পিটেল ছফদৰজং হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল জীৱন মৃত্যুৰ সৈতে যুঁজি অৱশেষত ছিংগাপুৰলৈ লৈ যোৱা হ'ল উন্নত চিকিৎসাৰ কাৰণে ছিংগাপুৰত যুৱতীগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰিলে আৰু যুৱতীগৰাকীক সমগ্ৰ দেশবাসীয়ে আমি নিৰ্ভয়া বুলি জানো আৰু তেতিয়াও আমি মন কৰিছিলোঁ সমগ্ৰ দিল্লীত প্ৰতিবাদ সাব্যস্ত হৈছিল সমগ্ৰ দিল্লীত দিল্লীৰ ৰাষ্ট্ৰপতি ভৱনৰ সন্মুখত যিটো চাৰিআলি আছে সোঁফালে নৰ্থ ব্লক বাওঁফালে ছাউথ ব্লক তাৰ সমীপত যিটো চাৰিআলি সোঁফালে ৰাষ্ট্ৰপতি ভৱন সেই চাৰিআলিটোৰ পৰা প্ৰতিবাদকাৰী অগ্ৰসৰ হৈছিল ৰাষ্ট্ৰপতি ভৱনৰ পিনে আৰু ৱাটাৰ কেনন ব্যৱহাৰ কৰি সেই প্ৰতিবাদী জনতাক ৰখোৱা হৈছিল তাৰপিছত আইন প্ৰণয়ন হ'ল নিশ্চিত কৰা হ'ল দৃষ্টান্তমূলক শাস্তি কিন্তু তেতিয়াই 2017 চনত যেতিয়া আপীল কৰা হৈছিল এই পাঁচটা নৰপিশাচৰ মৃত্যুদণ্ড উচ্চতম ন্যায়ালয়ে আপীল কৰিছিল তেতিয়া বিচাৰপীঠত আছিলে এগৰাকী অন্যতম ন্যায়াধীশ তেওঁৰ নাম হৈছে ন্যায়াধীশ ভানুমতী বৰ্তমান তেওঁ অৱসৰ গ্ৰহণ কৰিছে তেওঁ কিন্তু কৈছিলে
মৃত্যুদণ্ডৰ শাস্তি কিন্তু দৃষ্টান্তমূলক হ'ব নোৱাৰে মৃত্যুদণ্ডৰ শাস্তি কিটো দৃষ্টান্তমূলক হ'ব নোৱাৰে তাৰ সমান্তৰালকে সমান্তৰালে আমাৰ সমাজখনে আন বহু পদক্ষেপ গ্ৰহণ কৰিব লাগিব কি পদক্ষেপ গ্ৰহণ কৰিব লাগিব সেই সন্দৰ্ভত আমি কালি বিশ্লেষণ আগবঢ়াইছিলো কিন্তু সামাজিকভাৱে এনে ধৰণৰ ঘটনা প্ৰতিৰোধ কৰিবলৈ আমি কি কৰিব লাগিব কি কৰাটো প্ৰয়োজন এই এক প্ৰশ্ন আৰু তাৰ আন এক প্ৰাসংগিক প্ৰশ্ন হৈছে ইয়াৰ কাৰণে দায়ী কোন নিৰ্ভয়া বা কলিকতা কাণ্ডৰ কাৰণে দায়ী কোন ইয়াৰ উত্তৰটো বিভিন্নজনে বিশ্লেষকে ক'ব বিচাৰে সমাজ বিজ্ঞানীয়ে ক'ব বিচাৰে ইয়াৰ কাৰণে দায়ী আমাৰ সমাজৰ প্ৰতিজন ব্যক্তি কেনেকৈ দায়ী মন কৰিব কন্যা সন্তানক বাৰ্বি পুতলা আনি দিয়া আৰু পুত্ৰ সন্তানক পুতলা বন্দুক গুজি দিয়া প্ৰতিজন পিতৃ মাতৃ দায়ী ছাত্ৰীনিবাসৰ গাৰ্লছ হোষ্টেলৰ মূল দুৱাৰ ছাত্ৰনিবাসতকৈ বয়জ হোষ্টেলতকৈ 4 ঘণ্টা আগতে বন্ধ কৰি দিয়া প্ৰতিজন মহাবিদ্যালয়ৰ অধ্যক্ষ দায়ী ৰাতিৰ পৃথিৱী নাৰীৰ কাৰণে নিষিদ্ধ বোলা প্ৰতিজন নেতা দায়ী নাৰীৰ নীতিগতভাৱে যুদ্ধক্ষেত্ৰলৈ যোৱাটো অনুচিত বোলা প্ৰতিজন সেনা বিষয়া দায়ী লাও সদায় পাতৰ তলত ধৰণৰ ফকৰা যোজনা কৰা প্ৰতিজন ব্যক্তি দায়ী নাৰীৰ পোচাক আৰু জীৱনশৈলীৰ ভিত্তিত চৰিত্ৰ নিৰ্ধাৰণ কৰা প্ৰতিজন যুৱক দায়ী কন্যা সন্তান জন্ম হ'লে দুখ প্ৰকাশ কৰা প্ৰতিজন ব্যক্তি দায়ী নাৰী নিৰ্যাতনৰ ঘটনাক বাতৰি কাকতত আগস্থান নিদিয়া প্ৰতিজন সাংবাদিক দায়ী নাৰীৰ যদি মহিলাৰ যদি পদোন্নতি হয় সেইগৰাকী নাৰীৰ চৰিত্ৰত সন্দেহ কৰাৰ প্ৰতিজন সহকৰ্মী দায়ী প্ৰত্যক্ষভাৱে আৰু পৰোক্ষভাৱে আমি সকলোৱে দায়ী এনে মানসিকতাৰ হিংসাত্মক প্ৰতিফলনেই হৈছে কলিকতা বা দেৰাদুন বা দিল্লী বা সেই 2012 চনৰ 16 ডিচেম্বৰৰ নিৰ্ভয়া কাণ্ডৰ প্ৰতিফলন আৰু সেইকাৰণেই বাৰম্বাৰ আমাৰ সমাজত এনেধৰণৰ জঘন্য কাণ্ডৰ পুনৰাবৃত্তি ঘটি থাকে মন কৰিব যেতিয়া নিৰ্ভয়া কাণ্ড হৈছিলে 6 জন কালপ্ৰিত তাৰে এজন আছিলে মাইনৰ আৰু তেওঁ 3 বছৰ তেওঁ ট্ৰায়েল হোমত থাকিলে আৰু তেওঁ এতিয়া মুকলি আকাশৰ তলত তাৰে এজন মুকেশ সিং নামৰ এজনে তিহাৰ জেলত আত্মহননৰ পথ বাছি ল'লে তেওঁ নিজক হত্যা কৰিলে আৰু বাকী 4জনক ফাঁচি দিয়া হ'ল নিৰ্ধাৰিত সময়ত তেওঁলোকক ফাঁচি দিয়া হ'ল মুকেশ সিঙৰ সাক্ষাৎকাৰ গ্ৰহণ কৰিছিলে বিশ্বৰে আখাৰীৰ এটা সংবাদ প্ৰতিষ্ঠানে মুকেশ সিঙে যেতিয়া তেওঁ তিহাৰ জেলত বন্দী হৈ আছিলে মৃত্যুদণ্ডৰ সন্মুখীন হৈ তিহাৰ জেলত বন্দী হৈ আছিলে ফাঁচী কাঠত ওলমিবলৈ অপেক্ষা কৰি আছিলে সেই সময়তে যেতিয়া সেই বিশ্বৰ আখাৰীৰ সংবাদ প্ৰতিষ্ঠানটোৰ সাংবাদিকগৰাকীয়ে প্ৰশ্ন সুধিছিলে তেতিয়া কিন্তু মুকেশ সিঙে এই অপকৰ্মক জাষ্টিফাই কৰি থকা পৰিলক্ষিত হৈছিল তেওঁ জাষ্টিফাই কৰি আছিলে তেওঁৰ মুখমণ্ডলত বা মনত কোনো ধৰণৰ ৰিমৰ্ছ বা তেওঁ অনুতপ্ত হোৱা পৰিলক্ষিত হোৱা নাছিলে তেওঁ তেতিয়া কৈছিলে নাৰীৰ যি নিৰ্ধাৰিত সমাজে নিৰ্ধাৰণ কৰাৰ নৈতিকতা নাৰীগৰাকীৰ অৰ্থাৎ ভুক্তভোগীগৰাকীৰ নিৰ্ভয়াই সমাজে নিৰ্ধাৰণ কৰি দিয়া নৈতিকতা নাছিলে নাৰী সুলভ ব্যৱহাৰ নাছিলে সীমা চেৰাই গৈছিলে তাৰ কাৰণে নিৰ্ভয়াই তেনেধৰণৰ ঘটনাৰ সন্মুখীন হ'বলগীয়া হ'ল তেওঁ জাষ্টিফাই কৰিছে ইয়াৰ পৰাই আপোনালোকে উপলব্ধি কৰিব পাৰিব ফাঁচি দিয়াৰ পিছতো কিয় তেনেধৰণৰ ঘটনা পুনৰ আমাৰ সমাজত ঘটি থাকে কলিকতাত প্ৰবল প্ৰতিবাদ সাব্যস্ত হৈ থকাৰ সময়তো দেৰাদুনত এনেধৰণৰ ঘটনা দিল্লীত এনেধৰণৰ ঘটনা বেংগালোৰত এনেধৰণৰ ঘটনা ঘটি থকা পৰিলক্ষিত হৈছে আৰু মন কৰিব কোন দায়ী সেই বিশ্লেষণ আমি আগবঢ়াইছিলোঁ আৰু ক'ব বিচাৰিম আমাৰ দেশত প্ৰতিদিনে ভ্ৰূণ হত্যা হয় গোটেই জীৱন নাৰীয়ে বন্দিত্বৰ জীৱন কটায় জাত পাত গোত্ৰ আধাৰত নিৰ্ণয় কৰা হয় বিবাহ প্ৰেম বিবাহ কৰা যুৱতীক ভাতৃয়ে মাৰি পেলায় অনাৰ কিলিং নৱজাতক কন্যা সন্তানক হত্যা কৰা হয় যৌতুকৰ নামত অকথ্য নিৰ্যাতন চলোৱা হয় 80 বছৰীয়া বৃদ্ধাৰ সৈতেও বিভিন্ন সময়ত অপকৰ্ম কৰা হয় আজি কিছু বছৰ আগতে এজন পুৰুষে গৰ্ভৱতী পত্নীৰ পেটত ল'ৰা আছে নে ছোৱালী আছে চাবলৈ পেটটো কাটি পেলাইছিলে জীয়েকৰ সৈতে পিতৃ অপকৰ্ম কৰে নাৰীক পুত্ৰ সন্তান জন্ম দিবলৈ বিক্ৰী কৰা হয় এবাৰ নহয় বহুবাৰ বিক্ৰী কৰা হয় কিশোৰী যুৱতী নিজৰ ঘৰতে পৰিয়ালৰ লোভ দৃষ্টিৰ বলি হয় আৰু সেই কিশোৰী অসহায় কিশোৰীজনীক সমাজৰ ভয়ত নিজ মাতৃয়ে এনে ঘটনা গোপনে ৰাখিবলৈ উপদেশ দিয়ে এনেকৈ দুখ সাৰি যায় আৰু দুষ্মৰ্ম কৰিবলৈ এনেধৰণৰ ব্যক্তিয়ে মনোবল পায় মন কৰিব এই লাষ্টৰ পইণ্টটো যিটো কৈছোঁ লাষ্টৰ পইণ্টটোৰ বিশ্লেষণৰ অৱকাশ আছে সঞ্জয় ৰয় যিগৰাকী মূল অভিযুক্ত কলিকতা কাণ্ডৰ আপোনালোকে ভাবেনে এইটো ঘটনা এইটো অপকৰ্ম তেওঁ প্ৰথমবাৰৰ কাৰণে কৰিছে হ'বই নোৱাৰে বিগত সময়ত এনেধৰণৰ অপকৰ্ম কৰাৰ তেওঁ হিষ্ট্ৰী আছে সংবাদ মাধ্যমত প্ৰকাশ পাইছে তেওঁ এনেধৰণৰ অপকৰ্ম বিগত সময়ত কৰিছে কলকাতা পুলিচৰ এগৰাকী চিভিক ভলণ্টিয়াৰ বিগত সময়ত আগতে এনেধৰণৰ অপকৰ্ম কৰি সাৰি যোৱাৰ কাৰণে পুনৰ এনেধৰণৰ অপকৰ্ম কৰিবলৈ সাহস এনেধৰণৰ ব্যক্তিয়ে পায় অৰ্থাৎ আইনৰ সুৰুঙাৰে এনেধৰণৰ ব্যক্তি পূৰ্বতে সাৰি যায় বা আইনৰ দৃষ্টিত সেই অপৰাধ
সেইটো পৰ্যায়ৰ গুৰুতৰ নোহোৱাৰ কাৰণে হাৰি যোৱাৰ অৱকাশ থাকে, যাৰ ফলশ্ৰুতিত এনেধৰণৰ ব্যক্তিয়ে, মানসিকভাৱে বিকাৰগ্ৰস্ত ব্যক্তিয়ে পুনৰ এনেধৰণৰ অপকৰ্ম কৰিবলৈ সুযোগ পায়। গতিকে কেৱল ফাঁচি দিব লাগে বুলি ক'লেই কিন্তু এনেধৰণৰ অপকৰ্মৰ প্ৰতিৰোধ আমাৰ সমাজত আমি প্ৰতিৰোধ কৰিব নোৱাৰোঁ। ইয়াৰ আন এটা কাৰণ যদি আমি বিশ্লেষণ কৰোঁ, ডক্টৰ তন্ময় ৰাণী নেওগ গৱেষিকা জাৰ্মানীৰ, তেওঁ সম্পূৰ্ণ যিটো প্ৰবন্ধ, সেই প্ৰবন্ধটো তেওঁ বিশ্লেষণ কৰিছে। তেওঁ ক'ব বিচাৰিছে এনেধৰণৰ অপকৰ্মৰ যৌনতাৰ সৈতে কোনো সম্পৰ্ক নাই। এনেধৰণৰ অপকৰ্মৰ মূল ভিত্তিটো হৈছে পাৱাৰ শ্ব'। পুৰুষৰ যি এক প্ৰৱণতা নাৰীতকৈ চুপিৰিয়ৰ বুলি ভবাৰ, সেই প্ৰৱণতাৰ হিংসাত্মক প্ৰতিফলনেই হৈছে এনেধৰণৰ অপকৰ্ম। অৰ্থাৎ তেওঁ পাৱাৰ শ্ব' কৰিছে, নাৰী বিদ্বেষ, ক্ষমতাৰ ব্যৱহাৰ কৰি এগৰাকী নাৰীক যে তেওঁ সেইটো কৰিব পাৰে তাৰ তেওঁ প্ৰমাণ দিছে, নিজক প্ৰমাণ দিছে। আৰু সেইকাৰণেই পুনৰাবৃত্তি ঘটে এনেধৰণৰ জঘন্য কাণ্ডৰ। তেওঁৰ মনত সোমাই আছে নাৰী বিদ্বেষ, তেওঁৰ মনত সোমাই আছে তেওঁ এনেকুৱা কাম কৰিব পাৰে বুলি, তেওঁ নিজকে লেজিটিমেচি প্ৰদান কৰিছে আৰু সেইকাৰণে এনেধৰণৰ কাণ্ডৰ অপকৰ্ম ঘটে। এই যিখন তালিকা দিলোঁ, দোষী কোন, সমাজৰ প্ৰতিজন ব্যক্তি দোষী, আৰু যিকেইটা কাম তেওঁলোকে সমাজৰ প্ৰতিজন ব্যক্তিয়ে কৰে কাৰণে এনেধৰণৰ প্ৰৱণতা বৃদ্ধি পায়, এনেধৰণৰ কামবোৰ যদি আমি বন্ধ কৰোঁ, আমি সমাজত যদি লিংগ বৈষম্য প্ৰতিৰোধ কৰাত সক্ষম হওঁ, এনেধৰণৰ ঘটনা কিন্তু হ্ৰাস পাব। একে শূন্য হৈ নগ'লেও এনেধৰণৰ ঘটনা কিন্তু কমি আহিব। তাৰ সমান্তৰালে নিৰ্ভয়া কাণ্ডৰ শেষৰটো নিৰ্দেশ প্ৰদান কৰা জাষ্টিছ ভানুমতীয়ে কেইটামান প্ৰেক্টিকেল ব্যৱহাৰিক দিশত কাৰ্যক্ষম হ'ব পৰাকৈ পৰামৰ্শ আগবঢ়াইছিল। উদাহৰণস্বৰূপে পোহৰাই ৰাখিব লাগে ৰাজহুৱা স্থান, উদাহৰণস্বৰূপে প্ৰযুক্তিৰ ব্যৱহাৰ কৰিব লাগে, উদাহৰণস্বৰূপে নিৰাপত্তাৰক্ষীক মোতায়েন কৰিব লাগে, সেই ধৰণৰ কথাবোৰ আছিলে। কিন্তু মন কৰিব, যিগৰাকী মূল অভিযুক্ত কলিকতা কাণ্ডৰ, তেওঁ কিন্তু আৰক্ষীৰ সৈতে জড়িত, তেওঁ কলিকতা আৰক্ষীৰ চিভিক ভলণ্টিয়াৰ্ছ, গতিকে আৰক্ষীৰ সৈতে জড়িত, আৰক্ষীৰ সৈতে তেওঁ উঠা বহা, আৰু আৰক্ষীয়ে তেওঁক জানে, চিনি পায়, পৰিচিত এগৰাকী ব্যক্তি, তেওঁই সেই কাম কৰাত উদ্যত হোৱা পৰিলক্ষিত হ'ল। গতিকে আমি কিছু বিশ্লেষণ আগবঢ়ালোঁ। তাৰ আন এক বিশ্লেষণ, নীৰজা চৌধুৰী আজি দেশৰে আশাৰী এখন সংবাদ পত্ৰত এক প্ৰবন্ধ লিখিছে, তেওঁ কেইটামান পজিটিভ দিশ উন্মোচন কৰি দিছে। পূৰ্বতে এনেধৰণৰ ঘটনাৰ যিসকল ভুক্তভোগী তেওঁলোকৰ পিতৃ মাতৃ মুকলিকৈ ওলাই নাহে, এনেধৰণৰ ঘটনাৰ অৱসান ঘটিছে। কলিকতা কাণ্ডৰ ভুক্তভোগীগৰাকীৰ পিতৃ মাতৃ মুকলিকৈ ওলাই আহিছে আৰু জাষ্টিছ, ন্যায় দাবী কৰিছে। তেওঁলোকে মুকলিকৈ ক'ত তদন্তত ক'ত ক'ত লেকুনা ৰখি গৈছে, তদন্তত আৰু কি কি কৰাৰ প্ৰয়োজনীয়তা আছে, সেয়া মুকলিকৈ এক্সপ্ৰেছ কৰিছে। আৰু নিৰ্ভয়া কাণ্ডটো আমি দেখিছিলোঁ, নিৰ্ভয়াৰ পিতৃ মাতৃয়ে মুকলিকৈ সংবাদ মাধ্যমলৈ আহি তেওঁলোকৰ মনৰ কথা কৈছিলে। আইনগতভাৱে এনেধৰণৰ অপকৰ্মৰ যিসকল ভুক্তভোগী তেওঁলোকৰ নামটো আমি প্ৰকাশ কৰিব নোৱাৰোঁ, আৰু আমি অপকৰ্ম শব্দটো ব্যৱহাৰ কৰিছোঁ কাৰণ মূল শব্দটো ব্যৱহাৰ কৰাত কিছু সামাজিক মাধ্যমত বাধ্যবাধকতা আছে। আমি সামাজিক মাধ্যম ব্যৱহাৰ কৰিছোঁ এই বাৰ্তাখিনি আপোনাৰ মাজলৈ যাতে যায়, এক থট প্ৰভোকেশ্যন হয় আপোনালোকৰ মাজতো, সেইকাৰণে আমি এইখন মঞ্চ ব্যৱহাৰ কৰিছোঁ। পুনৰ নীৰজা চৌধুৰীৰ আৰ্টিকলটোৰ প্ৰসংগ লৈ আহোঁ। তেওঁ ক'লে পিতৃ মাতৃ আজিকালি ওলাই আহে, আৰু তেওঁ আন এটা কথা কৈছে, আজিৰ যুগত, আজিৰ তাৰিখত ভাৰতবৰ্ষত পুৰুষতকৈ মহিলাই, নাৰীয়ে বেছিকৈ MBBSত এনৰোল হৈছে। অৰ্থাৎ এটা সময় আহিব য'ত আমাৰ দেশত MBBS ডিগ্ৰীধাৰী পুৰুষতকৈ মহিলা বেছিকৈ থাকিব। তেনেস্থলত ডক্টৰসকলক সুৰক্ষা প্ৰদান কৰাটো চৰকাৰখনৰ এটা অগ্ৰাধিকাৰ দিব লাগিব বা তেওঁলোকে প্ৰায়োৰিটাইজ কৰিব লাগিব। আন এটা কথা তেওঁ উল্লেখ কৰিছে, তেওঁ ক'ব বিচাৰিছে, চৰকাৰৰ যি প্ৰৱণতা এগৰাকী নাৰীক লাভাৰ্থী বা হিতাধিকাৰী হিচাপে গণ্য কৰা, এই প্ৰৱণতা চূড়ান্ত ভুল বুলি তেওঁ ক'ব বিচাৰিছে। আৰু সেইকাৰণে আমাৰ যি বিশ্লেষণৰ শীৰ্ষকটো আমি দিছোঁ, নাৰীক আঁচনি নহয় অধিকাৰ প্ৰদান কৰক, অৰুণোদয়, লাখপতি দিদি ইত্যাদি হাজাৰ আঁচনি। মহিলাক এটা পৰ্যায়ত আঁচনিৰ প্ৰয়োজন হ'ব পাৰে, সমাজত পিছপৰা বৰ্গক যিধৰণে আঁচনিৰ প্ৰয়োজন, একাংশ মহিলাক আঁচনিৰ প্ৰয়োজন হ'ব পাৰে, কিন্তু মহিলাক আঁচনিৰ প্ৰয়োজন নহয়, মহিলাক অধিকাৰৰ প্ৰয়োজন। যদিহে এজন পুৰুষ নিশা, দুভাগ নিশা ৰাজপথলৈ ওলাই আহিব পাৰে নিৰ্ভয়ে, অনুৰূপ ধৰণে এগৰাকী মহিলাও ৰাজপথলৈ নিৰ্ভয়ে ওলাই অহাৰ পৰিস্থিতি পৰিৱেশৰ আমি সৃষ্টি কৰিব লাগিব। আৰু তেনে পৰিস্থিতি পৰিৱেশৰ আমি যদি সৃষ্টি কৰিব নোৱাৰোঁ, আমি কেতিয়াও মহিলাক সেই সুৰক্ষা প্ৰদান কৰিব নোৱাৰিম। আৰু তাৰ সমান্তৰালে
সমাজত যে মানসিকতা সেই মানসিকতার আমি পরিবর্তন করব লাগিব বিভিন্ন অপকর্ম বিভিন্ন সময় সোমা যায় অপকর্ম করলে দুষ্কৃতিকারী কিন্তু হত্যা করব না লাগিছিল ইত্যাদি ইত্যাদি মন্তব্য সোমাই শুনবলে পাওয়া যায় হাথরসকান্তো তেনে ধরনের মন্তব্য শুনবলে পাওয়া গৈছিলে তেনে ধরনের মন্তব্য করা লোকসকলের যে মানসিক প্রবণতা সেই প্রবণতাও কিন্তু এনে ধরনের কর্মকাণ্ডর কারণ মই আরম্ভণিতে কৈছো সেই প্রবণতাবুর সেই মানসিকতাবুর হিংসাত্মক প্রতিফলনটুয়ে হৈছে যি অপকর্ম আমি কলকাতাত দেখিলো সেই অপকর্ম বা যি অপকর্ম দেরাদুনত ঘটিছে সেই অপকর্ম গতিকে অনাগত সময়ত আমাকে এক দীর্ঘকালীন পরিকল্পনা লাগিব সমাজের প্রতিজন ব্যক্তি উপলব্ধি করব লাগিব যি সকল নতুনক সংযুক্ত হৈছে সেই সকলক মই ইয়ার কারণে দায়ী কোন সেই প্যারাগ্রাফটো পুনৰ পঢ়ি দিব বিচাৰিছো এটা টুকা মই প্রস্তুত করে আনিছিলো এই বিশ্লেষণের কারণে সমাজের প্রতিজন ব্যক্তি দায়ী কন্যা সন্তানক বার্বি পুতলা আনি দিয়া আর পুত্র সন্তানক পুতলা বন্ধু গুজি দিয়া প্রতিজন পিতৃ মাতৃ দায়ী অর্থাৎ সন্তানটিয়ে বুঝবলে আরম্ভ করার সময়ের প্রায় আমি লিঙ্গ বৈষম্যর কথা মূরত সুমাই দিল ছাত্রী নিবাস হোস্টেল গার্লস হোস্টেলর মূল দ্বার বয়েজ হোস্টেলরক চারি ঘণ্টা আগত বন্ধ করে দিয়া প্রতিজন মহাবিদ্যালয়ের অধ্যক্ষ দায়ী রাতের পৃথিবী নারীর কারণে নিষিদ্ধ বোলা প্রতিজন নেতা দায়ী নারী নীতিগতভাবে যুদ্ধক্ষেত্রে যাওয়াতে অনুচিত বোলা প্রতিজন সেনা বিষয়া দায়ী লাও সদায় পাটর তলত ধরনের ফকরা যোজনা কোয়া প্রতিজন ব্যক্তি দায়ী নারীর পোশাক আর জীবনশৈলীর ভিত্তিত চরিত্র নির্ধারণ করা প্রতিজন যুবক দায়ী কন্যা সন্তান হলে দুঃখ প্রকাশ করা প্রতিজন ব্যক্তি দায়ী নারী নির্যাতনের ঘটনা বাতরি কাকত ডাকস্থান নিদিয়া সেই প্রতিজন সাংবাদিক দায়ী নারীর যদি পদোন্নতি হয় সেইগৰাকী নারীর চরিত্রত সন্দেহ করা প্রতিজন সহকর্মী দায়ী প্রত্যক্ষ বা পরোক্ষভাবে আমি সকলো দায়ী আর সেই কারণে এনে ধরনের ঘটনার পুনরাবৃত্তি ঘটে থাকে কারণ এনে ধরনের মানসিক প্রবণতার হিংসাত্মক প্রতিফলনেই হয়েছে সেই অপকর্ম কলিকতার অপকর্ম সদৌশেষত আমার দেশত প্রতিদিনে ভ্রূণ হত্যা হয় ফিমেল ফেটিসাইড গোটেই জীবন নারীয়ে বন্দিত্বর জীবন কটায় জাত পাত গোটর আধারত নির্ণয় হয় বিবাহ প্রেম বিবাহ করা যুবতীক ভাতৃয়ে মারি পেলায় নবজাত কন্যা সন্তানক হত্যা করা হয় যৌতুকর নামত অকথ্য নির্যাতন চলোয়া হয় 80 বছরীয় বৃদ্ধার লগত অপকর্ম করা হয় অলপতে কিছু বছর আগতে খবর আহিছিলে গর্ভবতী মহিলার পেটত লোরা আছে ছোৱালী আছে সেই কথা জানিবলে পেট ফালি দিছিলে এজন দুষ্কৃতিকারী এনে ধরনের ঘটনা আমার দেশত ঘটে দিল্লীত এনে ধরনের ঘটনাও ঘটে কন্যা সন্তান জন্ম হওয়ার পিছত সেই কন্যা সন্তানটিক প্রেসার কুকারত সুমুয়ায় হুইসেল মারি দিয়ার ঘটনাও ঘটিছে দিল্লীত এনে ধরনের মানসিকতার লোক আছে গতিকে সেই তেনেধরনের মানসিকতার লোক থকা স্থানত যে পরিবেশ সেই পরিবেশত এটা যদি শিশু ডাঙর হয় শিশুর মনত সেই নারী বিদ্বেষী প্রবণতাটা সদায় জাগ্রত হয়ে থাকিব আর সেই প্রবণতায় যেটা প্রসূত্ত রূপ পাব তেনেধরনের অপকর্মবর হব তার সমান্তরালে আমার সমাজত কেতিয়াবা এনে ধরনের খবরও আহে ডিস্টার্বিং নিউজ আহে যত পিতৃয়ে নিজের কন্যার সহ অপকর্ম করে নারীক পুত্র সন্তান জন্ম দিবলে বিক্রি করা হয় একোগৰাকী নারীক একাধিকবার বিক্রি করা হয় কিশোরী যুবতী নিজের ঘরতে পরিয়ালের লোকের হাতত লুলুপ দৃষ্টির বলি হয় নির্যাতনের বলি হয় যৌন নির্যাতনের বলি হয় অসহায় কিশোরীজনীক সমাজের ভয়ত নিজ মাতৃ এনে ঘটনা গোপনে রাখবলে কয় গতিকে সন্মান কত আছে সেই কথা আমি উপলব্ধি করব লাগিব সন্মান এনে ধরনের অত্যাচারের কথা লুকুবাত নাই এনে ধরনের অত্যাচারের কারণে ন্যায় বিচারতে সন্মান আছে আমার সমাজেও যি এনে ধরনের ভুক্তভোগী সকল তেওঁলোকৰ যাতে ন্যায় সুনিশ্চিত হয় তারও নিশ্চিতি প্রদান করব লাগিব সমাজে নিশ্চিতি প্রদান করব লাগিব সরকারে নিশ্চিতি প্রদান করব লাগিব নির্ভয়া কাণ্ডৰ পিছত ক্রিমিনেল ল এমেন্ড করা হয়েছিল এমেন্ড করে বিভিন্ন দৃষ্টান্তমূলক শাস্তির ব্যবস্থা করা হয়েছিল কিন্তু সেই দৃষ্টান্তমূলক শাস্তিয়ে কিন্তু কাম নিদিলে মুকেশ সিঙেই তার এক জ্বলন্ত উদাহরণ কারণ তিহার যে লত ফাঁসির কারণে অপেক্ষারত হয়ে থাকা অবস্থাতো সেইজন ব্যক্তির কোনো ধরনের উপলব্ধি নাছিল কোনো ধরনের অনুতপ্ত হওয়ার ইঙ্গিত তেওঁৰ অবয়বৰ পৰা বা তেওঁৰ কথা বতৰৰ পৰা অহা নাছিলে তেওঁ কৈছিলে সেই ভুক্তভোগীগৰাকীয়ে নিৰ্ভয়ে নৈতিকতাৰ সীমা চেৰাই গৈছিল যাৰ কাৰণে উদ্যত হ'ল সেই চাৰি